যিটো মালিক দিছ সেইটো ধৰ্মীয়েও দিব নোৱাৰিব। মাংস পেশীয়ে দি তেজ চলাচল কৰিব লাগে। আলহী আশা ডিউটি মাৰি আছো, দেখা নাই নেকি কোন আলো? কাৰ বিষ মৰিল জানো? বহক, সুখ লওক। ভণ্টি, তুমি ইয়াত? তাৰ মানে তোমাৰ ডিউটি এয়া ন? অ মণি, বহি লৈ পাতি মাৰাচোন তুমি। অ মণি, অ মণি, শুনাচোন তুমি। নুচুবা মোক তুমি। কিয় তেনেকে কৈছা? তোমাৰ লগত আজিৰ পৰা মোৰ কোনো সম্পৰ্ক নাই। অ মণি, তেনেকে নকবাচোন, মই একো ভুল কৰা নাই। মই তুমি মোৰ লগত নাথাকিলে মৰি যাম। বন্দুকটো কত থাকিল? চলাহি কথাৰে মোক ভুলাব নালাগে। হে ভগবান, এইবোৰ দেখাৰ আগতে মোক মাৰি নিনিলা কিয় মণি? আজি কিন্তু মই আপোনাৰ সাংঘাতিক স্বৰ। অকল ময়ে নহয়, একেতে আজি মোক যিটোহে ছাৰপ্ৰাইজ দিলে মই গোটেই জীৱন পাহৰিব নোৱাৰো। অ মণি, চাওঁ মণি, নুচুবা মোক ভৰি, জোতাযোৰহে পিন্ধো। মেডাম, এতিয়া মই মানুহটোৰ লগত গালি পাৰিব লাগে নে? নিজে ইয়ালৈ অহা নাই নহয়, ছোৱালীৰ লগত গা গেলাই ফুৰিবলৈ লাজ নেলাগে, সহ্য কৰিব নোৱাৰো। আৰু তুমি নকবা, মই যদি ভুল কৰিছো ঈশ্বৰ যদি আছে মোৰ শাস্তি হব। মেডাম, হাইৱেত গাড়ী চলি আছে নহয়, নিজৰ মানুহজনৰ কথা তেনেকৈ ভাবিব নাপায় নহয় বৌ। ভবা নাই মেডাম, মই নিজ চকুৰে তেওঁলোকক যিটো অৱস্থা দেখিছো, মই বাৰু কেনেকে সহ্য কৰি থাকিম? আপুনি অলপ ধৈৰ্য ধৰকচোন, মই কিবা এটা কৰিম। নালাগে ৰবচোন, বৌ কি হৈছে আপোনাৰ? কে কে বৌ কি হৈছে আপোনাৰ?